অসম আৰক্ষীত স্থান নাই আন্দোলনকাৰীৰ। ফালতু মানুহক সুমাব নিদিয়ে আৰক্ষীয়ে। প্ৰতিবাদকাৰীলৈ আৰক্ষী সঞ্চালক প্ৰধানৰ সকিয়নি। ৰিজাল্ট নুলালেও নতুন পৰীক্ষা হবই। পুনৰ অসম আৰক্ষীৰ নিযুক্তিৰ বিজ্ঞাপন কিয়? আজি একাংশ আবেদনকাৰীয়ে অসম আৰক্ষী অনুষ্ঠিত কৰা লিখিত পৰীক্ষা আৰু সাক্ষাৎকাৰৰ ফলাফল বিলম্ব হোৱাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰে। আৰক্ষীত নিযুক্তিৰ বাবে পৰীক্ষা দিয়া আবেদনকাৰীসকলৰ আচৰণত বিতুষ্ট হয় অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত আৰু আৰক্ষীত মকৰল হ'ব বিচৰা লোকৰ এনে আচৰণ সম্পৰ্কত সঞ্চালক প্ৰধানগৰাকীয়ে কি কৈ শুনক। গতিকে এইবোৰ ফালতু যুক্তি কৰি পেলাই আননেচেচাৰী ইলিগেল কামত লিপ্ত হোৱা এইবোৰ কাৰণত আন্দোলন কৰে এইবোৰ মানুহ অসম পুলিচত নালাগে, কাৰণ এইবোৰ মানুহ আহি অসম পুলিচটো গেলাব। অসম আৰক্ষীত নিযুক্তিৰ বাবে লিখিত পৰীক্ষাত অৱতীৰ্ণ হৈছিল সহস্ৰাধিক নিবনুৱা যুৱক। লিখিত পৰীক্ষাৰ ফলাফল অদ্যাপি ঘোষণা নোহোৱাত অসন্তুষ্ট হৈ পৰে আবেদনকাৰীসকল আৰু তাৰ পৰিণতিত আজি গুৱাহাটীত চাকৰিৰ বাবে আবেদন কৰা প্ৰাৰ্থীসকলে প্ৰতিবাদ সাব্যস্ত কৰে। কিন্তু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰক্ষী বাহিনীত আন্দোলনকাৰী অথবা প্ৰতিবাদকাৰীৰ স্থান নাই বুলি গুৰুত্বপূৰ্ণ মত প্ৰকাশ কৰিছে। মানৱেন্দ্ৰ কুমাৰ দাস আৰু দীপক ভূঞাৰ ৰিপৰ্ট, অসম লাইভ 24।